ধনহিৰি নদীৰ খহনীয়াত এখন গাঁও প্ৰায় নিশেষ হোৱা পথত। বিশেষকৈ সৰুপথাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত পশ্চিম সৰুপথাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত দেওপানী 1 নং পাৰঘাট ধনহিৰি নদীৰ কাষৰ ব্যাপক গৰা খহনীয়াৰ কবলত বহু কৃষকৰ ঘৰ বাৰী মাটি ভেটি নৈৰ বুকুত জাহ গৈছে। বহু কৃষক পৰিয়াল ভূমিহীন হৈ পৰিছে। গৰা খহনীয়াৰ ফলত মাটি ভেটি হেৰুৱাই গাঁও এৰি অন্য ঠাইলৈ ঢাপলি মেলিছে কেইবাটাও কৃষক পৰিয়াল। নৈপৰীয়া ৰাইজৰ দুখ দুৰ্গতিৰ খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধি সমষ্টিৰ বিধায়িকা ৰোজলিনা টেকী। অসম চৰকাৰৰ জলসম্পদ বিভাগেও ধনহিৰি নদীৰ গৰা খহনীয়াই ৰোধৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। শীঘ্ৰে নৈখনৰ গৰাখহনীয়া ৰোধৰ ব্যৱস্থা কৰিবলৈ দাবী জনাইছে এতিয়া অঞ্চলবাসী ৰাইজে। হয়, আচলতে ক'বলগীয়া আমাৰ ইয়াতে বাৰিষা প্ৰত্যেক বছৰে যেনেদৰে গৰাখহনীয়া চলি আছে, ইতিপূৰ্বত মই থকাত দেখিছিলোঁ নৈৰ সিপাৰতে নদী মানুহৰ বসবাস আছিলে। আচলতে নদীটো আহি আহি আজি এই গাঁওখন উঠাই লৈ গ'ল। উঠাই নিয়াৰ ফলত বহুতে ভূমিহীনত হৈ পৰিছে। আৰু বহু বছৰ আগতে আমাৰ গোৱালাৰ দিনতো কিছু পৰিমাণে ভূমিহীনক ভূমিদান দিছিলে নৈৰ সিপাৰে। এতিয়া বৰ্তমান আমাৰ ইয়াতে থাকিবৰ ঠাই নাইকিয়া হৈ পৰিছে। গতিকে শীঘ্ৰে যেন এই গৰা খহনীয়াটো কিবা ব্যৱস্থা চৰকাৰে লয়, এইখিনিয়ে মই চৰকাৰৰ ওচৰত বিড়ম্বনা জনাইছোঁ। আপোনালোকেতো নৈৰ পাৰত বহু খেতি বাতি কৰে, গতিকে এইখিনি আপোনালোকৰ মাটিও লৈ গৈছে? হয়, আমাৰ ইয়াতে যিখিনি আগতে বাম খেতি কৰা সুবিধা আছিল বা ল'ৰাহঁতে বল খেলা ফিল্ডৰ নিচিনা আছিল, গতিকে আজি সেই খেতি কৰা ঠাইবোৰ আৰু ল'ৰাবিলাকে বল খেলা সেই ফিল্ডখনো নৈ লৈ গ'ল। গতিকে আমাৰ ইয়াত বহুত কষ্ট ভোগ কৰি আছোঁ। বাৰিষা হ'লে মানুহ উঠি গৈছে নেকি? ইয়াৰ পৰা বহুত মানুহ নৈৰ সিপাৰলৈ উঠি গ'ল। আগতে প্ৰায় 45 ঘৰমান আছিলে, এতিয়া প্ৰায় 32 ঘৰমান মানুহে ইয়াত আছে। MLA আহে নেকি কেতিয়াবা? MLA বৰ্তমান আগতে গোৱালাৰ দিনত আহিছিলে, এতিয়া এতিয়া তিৰ্কি অহা নাই, এদিনো আমি দেখি পোৱা নাই ইয়াত অহা। ইলেকশ্যনৰ আগতে আহিছিলে, তাৰপিছত কিন্তু নাই অহা। গতিকে ইয়াতে সেই গৰা খহনীয়াটো যদি প্ৰতিহত কৰিব পাৰে তেতিয়াহ'লে আমাৰ গাঁওখন বচা আশা আছে। আৰু বাৰিষা দিনত আমি কোনোদিন চাইকেল লৈ যাব নোৱাৰোঁ বা বাইক স্কুটাৰ নিয়াটো ডাঙৰ কথা। চাইকেলখন নিলেও আহিবলৈ বিপদ, সময়ত কান্ধত লৈ আহিব লাগে। গতিকে ৰাস্তাটোও যেন আমাক অতি শীঘ্ৰে যেন ভাল কৰি দিয়ে, সেয়ে মোৰ চৰকাৰৰ ওচৰত বিড়ম্বনা অনুৰোধ। আমাৰ এই গাঁওখন সৰুপথাৰ বিধানসভা সমষ্টিৰ পঞ্চায়ত পশ্চিম সৰুপথাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত 5 নং ৱাৰ্ডৰ 1 নং পাৰঘাট গাঁও হয়। এই গাঁওখনৰ আমাৰ বহু বছৰ আগৰ পৰাই বহু পৰিয়ালে বসবাস কৰি আহিছিল, কিন্তু এই ধনশিৰি নৈ গৰাখহনীয়াৰ কবলত পৰি বহু পৰিয়াল ইতিমধ্যে গৃহহীন হৈ ইটোপাৰৰ পৰা সিটোপাৰলৈ যাবলৈ বাধ্য হৈছে। আৰু বৰ্তমানো গৰাখহনীয়া প্ৰতিৰোধ ব্যৱস্থা চৰকাৰৰ ফালৰ পৰা কোনো নোহোৱাৰ বাবে আজিৰ কুপতি আমাৰ যি গৰাখহনীয়াৰ সমস্যা আমাৰ ৰাইজৰ দেখা দি আছে। গতিকে বিগত বছৰকেইটা বহু মাটি নৈৰ বুকুত জাহ গৈছে, বহু পৰিয়ালৰ ঘৰ বাৰী ইতিমধ্যে নদীৰ বুকুত জাহ গৈছে। গতিকে এই নিউজ চেনেলৰ জৰিয়তে চৰকাৰক মই বিশেষভাৱে অনুৰোধ জনাইছোঁ যাতে আহি থকা দিনত চৰকাৰৰ যি গৰাখহনীয়া প্ৰতিৰোধ ব্যৱস্থা আছে সেই প্ৰতিৰোধ ব্যৱস্থাৰ অধীনত আমাৰ এক নং পাৰঘাট গাঁৱৰ প্ৰতিৰোধৰ ব্যৱস্থা কৰি গাঁওখন ভৱিষ্যতে সৰুপথাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গতৰ যি এই 1 নং পাৰঘাট গাঁও 5 নং ৱাৰ্ডৰ হৈ আছে বৰ্তমান যাতে নৈ বুকুত জাহ গৈ শেষ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰী কৰ্তৃপক্ষক সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি খুব খৰতকীয়াভাৱে পদক্ষেপ গ্ৰহণ কৰিব বুলি মই আশা ৰাখিছোঁ। ইয়াত কিবা জলসম্পদ বিভাগৰ মানুহ কিবা জৰীপ চলাবলৈ আহিছিল নেকি? মোৰ পূৰ্বতেও কিছু বছৰ আগতে মনত আছে আমাৰ চাৰ্কুলৰ মণ্ডল বিষয়াও বহু বছৰ আগতে জৰীপ কৰিছিল, কিন্তু কোনো ফলপ্ৰসূ সমাধান আমি নাপালোঁ। আৰু পঞ্চায়তৰ অন্তৰ্গত যি গাঁওসভাত গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থাৰ বাবে আবেদন জনোৱাৰ জৰিয়তে ব্যৱস্থা গ্ৰহণ কৰা সেই পঞ্চায়তৰ গাঁওসভাতো আমি এই 1 নং পাৰঘাট গাঁৱৰ প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছিলোঁ, কিন্তু আজি কুপতি এই কাৰ্যসূচী হৈ নুঠিল। গতিকে পুনৰবাৰ চৰকাৰী কৰ্তৃপক্ষক আবেদন জনাইছোঁ যাতে খুব সোনকালে আমাৰ এই গাঁওখনৰ ৰক্ষাৰ ক্ষেত্ৰত গৰাখহনীয়া প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ কৰি আমাক
ৰাইজক কৃতাৰ্থ কৰিব বুলি আশা ৰাখিছোঁ। বোকাজানৰ পৰা ৰিপুঞ্জল মহন্তৰ ৰিপৰ্ট, অসম টুডে।